Hello guys, to as a video to my unboxing video, Aruta logot at artwork could come. First, I hope so. Unboxing video tour a box to TSM and my key order crystal. To more resin artwork, Koribulikani Birat Mongoesil, Hikarne moi YouTube of Sai Sai, a oitrar resin artor, resin aru hardener or a packet to my order crystal. Life at first time resin art Koribuliguesu result key on asano would take a video to exam Hikoli size of. আৰু এটো হৈছে resin art or main khamogri, resin আৰু hardener. Ekologia heneke, resin art to Koribule carne mold at a disillo, current shape to Ahibule carne to the mold or poison hobo, he carne moi it water corillo. The mold to round shape of toy, aro kakita de hivo parise, design asse, aro mold to birate dangor hoy, aro first time corim no, he carne habisota horu molded corille besieve hal hobo. যদি বেয়া হৈ যায় তেনে হলে তো এনেই যাব হি কারণে মই এই প্লাস্টিকৰ এবৰ অৰ্ডাৰ কৰিলে খানা বস্তু অৰ্ডাৰ কৰিলে আহে নহয় হেয়া ধুনিয়াকে ধুই লৈছিলু আৰু আজি মই তাতে ফার্স্টে বনাইছাম রেজিন আৰ্টত বহুত সামগ্ৰীৰ প্ৰয়োজন হয় মই ফার্স্টে এই দুটা বস্তুৱে অৰ্ডাৰ কৰিছো আৰু যদি মই সফল হওঁ তেনে হলে আৰু কেতামান বস্তু পিছলৈ অৰ্ডাৰ কৰিম আৰু আপোনালোকক দেখাই যাম হাতত গ্লোভছ পিন্ধি লৈছো রেজিন আর্টৱৰ্ক বৰ বহুত কেমিকালি স্টিকি সাবস্টেন্স হয় হে কাৰণে গ্লোভছ কিখন পিন্ধি ললে ভাল হয় যেতিয়া ফার্স্ট টাইম রেজিন আর্টৱৰ্ক কৰিব গৈ আছো গটিকে ইয়াৰ ইনষ্ট্ৰাকচন একো নিদিও জাস্ট ভিডিওটো দেখাই যাম কেনেকে কি কৰো আৰু আপোনালোকে চাই যাব আৰু ইয়াৰ ৰিজাল্ট কেনেকুৱা হয় একদম ভিডিওটো শিকলে চাবলে নেপাহৰিব আৰু আজিৰ এই রেজিন আর্টটো মই কি হেৰে কৰিম জানেনে ফ্ৰেণ্ডছ মোৰ বিয়াৰ বৰমালৰ ফুলখিনি মই ধুনিয়াকৈ ৰাখি থৈ দিছিলোঁ আৰু সেইখিনিৰে আজি মই এই রেজিন আর্টৱৰ্কটো বনাম গৰিকে মই ফুলখিনি আতে দি দিছো আৰু ইয়াৰ ৰিজাল্ট কি হয় একদম ভিডিওটোৰ শেষত গম পাব পোর গৰি হৈ গল ইয়া খুকাবলে কাৰণে থৈ দিম এৰাতিমান থৈ দিলো কালি বনাইছিল আৰু আজি ৰাতিপুৱা চাইছো একদম মানে হার্ড হৈ গৈছে তো হার্ড হৈছে যেতিয়া হৈ গৈছে সাকে ধুনিয়াকে তো এখিনি এতিয়া মই উলিয়াই আনো ও মাই গড এ দেখিব পাৰিছে কিমান ধুনিয়াকে পারফেক্টলি হৈ গৈছে একদম পুরা মানে টান হৈ গৈছে গৈ ধুনিয়াকে কিউৰ হৈছে তা মানে মই প্ৰপৰচন খিনি যিখিনি মিলাইছিল সেইখিনি সাগে পারফেক্টলি হৈ গৈছে আৰু এনেকে মোৰ বৰমালৰ ফুলখিনি রেজিন আৰ্ট দ্বাৰা প্ৰিজৰ্ভ কৰি ৰাখিলো কেনেকৈ লাগিছে ফ্ৰেণ্ডছ কমেন্ট কৰি জনাব আৰু রেজিন আৰ্টৱৰ্কৰ ভিডিঅ লৈ আহি আছো দেই আজিলৈ ইমানেই